সকলোকে ৰঙৰ উৎসৱ ফাকুৱা আৰু দৌল উৎসৱৰ আন্তৰিক শুভেচ্ছা জনাই আৰম্ভ কৰিছোঁ আন এটি নতুন ভিডিঅ'ৰ মাজলৈ ফাকুৱা ৰংবিলাক ইমান ভাল লাগে নহয়নে বাৰু মোৰ কি হৈছে জানেনে মই সেইদিনাখন তিনি পেকেট আনিছিলোঁ হেৰিৰ পৰা ফেঞ্চিৰ পৰা ধুনীয়া কিন্তু ৰংখিনি এইটো দেখিছে মই বোৱাৰীজনী এইটো দি দিছে আৰু মই মানে কি হ'লী নাখানো আমাৰ তাইয়ো নেখানে হ'লেও মানে তাই অকণমান লগ পালে খানে আৰু ইয়াত আজি বহুত দিনৰ মূৰত ঘৰলৈ আহিছে বিয়াৰ পৰা আৰু গোটেই কাপোৰ কানি ধুই পেলাই মানে তাইয়ো ভাগৰত শুই আছে আৰু তেনেকৈ ইমান লগ চগো নাই গতিকে তাই এটা মোক ফুট দিছে মই তাইক এটা ফুট দিছোঁ এয়াই তাৰ বাদে মানে আমাৰ সানিলে মোৰ স্কিনৰ প্ৰব্লেম আছে প্ৰতি বছৰে তেনেকৈ ফুট এটা লওঁ আৰু একে নোৱাৰাত মানে তেনেকৈ সানি আকৌ লগে লগে মুখখন ধুই দিওঁ আৰু মোৰ নিচিনা চাগে তেনেকৈ আৰু বহুতৰো আছে নহয়নে বাৰু স্কিনৰ প্ৰব্লেম হয় কিয় নাজানো আৰু যিকোনো মানে সানিবও নোৱাৰোঁ যিকোনো হ'লে মানে সানিবও নোৱাৰোঁ সেইকাৰণে মই চাই চিন্তিহে মানে আনিছোঁ আন বাৰ ঘূলি খেলিবলৈ গাঁৱৰ মানুহবিলাক আহে কিন্তু এই বছৰ অহা নাই কিয় জানেনে এই দুদিনহে আমাৰ ইয়াত বৰষুণ দিছে ইয়াৰ আগত গুৱাহাটীত ধূলি ধুমুহাৰ সৃষ্টি হৈছে ইমানেই ধূলি আৰু কিনো ক'ব আজিৰ দিনটোত মানে নকৰিও নোৱাৰোঁ কি জানেনে আমাৰ সাধাৰণ জনতাক কিন্তু মাটি কাটিবলৈ মানা কৰে দেই ধূলি হ'ব কিবা হ'ব এনেকুৱা কৰে আৰু তাৰ বাদে গুৱাহাটী পাহাৰবিলাক যি মানে চৰকাৰে খান্দি চ দেই এইবিলাক চৰকাৰৰ কিবা হেৰি পাতিব কিবা বনাব মানে তেনেকুৱা এইবিলাক কনষ্ট্ৰাকশ্যনৰ কামতে গোটেই পাহাৰ কাটি আছে আৰু সেই পাহাৰৰ ধূলি ইমানেই ধূলি আৰু তাৰ ফলত মানুহবিলাকৰ বহুত বেমাৰ হৈছে আৰু সেইটো কাৰণে মানুহবিলাক আহিব পৰা নাই চবৰে চৰ্দি জ্বৰ কাহ আৰু মোৰো কি হয় ৰাতি হ'লে মানে একদম মুখখন জপাব নোৱাৰোঁ তেনেকুৱা আৰু সেইটো কাৰণে মানুহবিলাক আমাৰ অহা নাই এতিয়া চাওকচোন আমাৰ সাধাৰণ জনতাক কিন্তু কি কৰে জানেনে মাটি চাটি কটা কিবা কটা এইবিলাক মানে কাম কৰা বন্ধ কৰে আৰু তেওঁলোকে কি কৰে সংসাৰৰ একফালৰ পৰা পাহাৰবিলাক ধ্বংস কৰি আছে আৰু গুৱাহাটীততো মানে গাড়ী গুড়াৰ কথা জানেই ন কিমান গাড়ী আৰু সেইবিলাক গাড়ীয়ে ধূলিবিলাক ওলায় আৰু তাতে বনাই আছে আমাৰ ইয়াত ব্ৰীজ আৰু ইমানেই ব্ৰীজ ইমানেই ব্ৰীজ ইমানেই ধূলি আজি এতিয়া বৰষুণ দিলে নহয় অকণমান পিছতে গাড়ীবিলাক যেতিয়া চলাচল হ'ব তাৰপিছতে আকৌ ধূলিৰ মানে সৃষ্টি হয় আৰু মই যদি মিছাকৈ কৈছোঁ মই আপোনালোকক এটা বস্তু দেখাম চাব দেই এইখন দেখিছেনে ফলক এইখন এইখন গুচি গ'লগৈ আৰু মানে আখৰবিলাক নাইকিয়া হৈ গৈছে এয়া চৰকাৰে মাৰি থৈ গৈছে মানে ওচৰৰ মানুহ মানে কণ্টেক্ট নাম্বাৰ দি থৈ গৈছে এইবিলাক যদি কোনোবাই মানে পাহাৰ চাহাৰ কাটে বা কিবা হেৰি কৰে এইটোক মানে মোক জনাব দি থৈ গৈছে এইখন তেওঁলোকে মাৰি থৈ গৈছে গতিকে এনেকুৱা জাননী দিয়ে আৰু তেওঁলোকে কিন্তু সেইবিলাক নিয়ম পালন নকৰে তেওঁলোকৰ মানে তেওঁলোকৰ চৰকাৰৰ কাৰণেই তেওঁলোকে মানে যি মন তাকেই কৰি আছে গম পাইছেনে আৰু হোলী বুলি বোলে অকণমান ওলাই যাওঁ হোলী খেলিবলৈ সেইটোও নহয় যি এপত পিন্ধি আছোঁ তাকো টানি আজুৰি পেলাই লৈ যায় দিন ডকাইত একদম চিলনী চোৰৰ উৎপাত আৰু বিশেষতে গুৱাহাটীখন মদ আৰু ডাগছৰ মানে বেহা গম পাইছে ইমানেই মদ ডাগছ আৰু কি ক'ম মানে কিছুমান কথা ওলাই যায় আৰু আজি বাৰু সেইটো কথা নকওঁ দিয়কচোন নহয়নে বাৰু এটা আনন্দ উৎসৱ আমাৰ আৰু তাৰ মাজত যদি এইবিলাক কথা কওঁ মনটোও বেয়া লাগিব নহয়নে বাৰু গতিকে কি ক'ব আৰু উপায় নাইকিয়া হৈছে চোৰৰ বুকুত দিবলৈ যোৱাতকৈ গতিকে ঘৰতে থকাই ভাল নহয়নে বাৰু হোলী চলি আৰু আমাৰ দ্বাৰা নহ'ব আৰু গুৱাহাটীত বিশেষতে আমাৰ পানী অসুবিধা মোৰ ঘৰত বাৰু পানী অসুবিধা নহয় দিয়কচোন বাৰু এইবিলাক মানুহৰ একদম পূৰা শুকান হৈ গৈছেগৈ খৰাং মানে গম পাইছে পূৰা খৰাং বৰিং কৰি মেলি এইবিলাক কিবা কিবি হেৰি কৰি আছে ব্ৰিজ অনাম কম পানী খৰচ হয় নেকি কওকচোন গতিকে সেয়াই আৰু এনেই কিন্তু মানুহক যোগান ধৰিব নোৱাৰে কিন্তু পাইপ ফুটিলে কি দেখিব একদম যি পানী আৰু কিয়নো তেনেকুৱা হয় সেইটো ভগৱান জানে আৰু আমাৰ এইফালে পানী নাহে কিন্তু পাইপ ফুটিলে আকৌ গোটেই একদম উটি ভাঁহি যায় চব মানুহ গাড়ী গুড়াৰ পৰা আদি কৰি সকলোখিনি নহয়নে বাৰু আপোনালোকে নিউজততো দেখিয়ে আছে আৰু আমাৰ ওচৰতো এটা সেইটো পানী টেংকী বঢ়াই থৈছে কিন্তু কি হয় ইমানেই চাফা কৰি থাকে ইমানেই চাফা কৰি থাকে মানে কি ক'ব ব্ৰহ্মপুত্ৰখন শুকুৱাই দিব নেকি ইমানেই কৈছোঁ ইমানেই পানী পেলায় কিন্তু কোনো মানুহক নিদিয়ে এনেই টেংকি হেনো চাফা কৰি আছে সেয়া বোলে পাইপ চাফা কৰি আছে সেইখন একে ভেঁকু ভাওনা কৰি থাকে আচলতে কি জানে এইবিলাক মানুহখিনিক মানে টোপ দি আছে যে এয়া চা তহঁতক পানী দিম আমি টেংকী চাফা কৰি আছোঁ পানী দিম এই ইলেকশ্যন আহি আছে যে পঞ্চায়ত ইলেকশ্যন হওক বা আমাৰ ছাব্বিছৰ ইলেকশ্যন হওক সেয়া আহি আছে যে সেইখন আভুৱা বাঢ়ি আছে আৰু আমাৰ মানুহসকলে তাতে ভুল যায় এৰা বা এয়া আমাৰ পানীৰ টেংকি চাফা কৰি আছে আমাক পানী দিব কিন্তু এইবিলাক চব ফুটুকাৰ ফেন এনেই এনেই কৰি থাকে গম পাইছে আমাক এনেই আভুৱা বাঢ়ি থাকে ললিপপ দি থাকে পানীৰ অসুবিধাৰ কাৰণে মানে আমাৰ ইয়াত কি হয় জানেনে মানুহবিলাকে হোলী খেলিবলৈ সাহ কৰিব নোৱাৰে কম পানী লাগে নেকি গা ধুবলৈ কওকচোন সেইকাৰণে তেনেকুৱা হ'ল আগতে পানী আছিলে ইমান নথকাও নহয় মানুহবিলাক আহে খেলিবলৈ কৰিবলৈ কিন্তু এতিয়া আৰু পানী নাইকিয়া হৈ গৈছে আৰু মানে চবৰে জ্বৰ কাছ চৰ্দি এইবিলাকে গতিকে মই আৰু বেছিকৈ হেৰি কৰি নাথাকোঁ হোলীৰ কাৰণে সৰুকৈ মই ভিডিঅ' এটা মানে বনালোঁ আপোনালোকৰ এই হোলী ৰঙৰ দৰে যাতে আপোনালোকৰ জীৱনটো সকলোৰে জীৱনটো দেই ৰঙীন হৈ উঠক তাকেই কামনা কৰিছোঁ আৰু মোৰ সৰু ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ দেই আৰু এতিয়া লৈছোঁ বিদায়